যেতিয়া কোনো এটা কামে কোনো এজন লোকক সৃষ্টিৰ তাৰণাই অনবৰতেই মন মগজুত ক্ৰিয়া কৰি থাকে তেতিয়াই তেওঁৰ কৰ্মসাধনাই সফল ৰূপ পায় যিকোনো এটা গতানুগতিক বা নতুনকৈ কৰা কামত একনিষ্ঠভাৱে কৰি থকা হয় তেতিয়াই হয়তো ন ন চিন্তা ভাৱনাৰে নিৰন্তৰ প্ৰচেষ্টাত একো একোটা ইতিহাস সৃষ্টি কৰিবলৈ সফল হোৱা দেখা যায় অসমৰেই তেনে এগৰাকী সাধাৰণ হৈও অসাধাৰণ কৰ্মময় পৰিৱেশেৰে নিজৰ কৰ্মৰাজিক অন্য এক মাত্ৰা প্ৰদান কৰি ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছে মৰাণৰ ফটিকাচোৱাৰ আজীৱন শিপিনী হেমপ্ৰভা চুতীয়াই বাল্য অৱস্থাৰ পৰাই ঘৰুৱা কাপোৰ বোৱাত জড়িত হৈ বৰ্তমান লেখত ল'বলগীয়া এক উদাহৰণ হৈ পৰিছে বাইদেউ নমস্কাৰ প্ৰথমে আমি আপোনাৰ শৈশৱৰ পৰা আৰম্ভ কৰিম এতিয়াৰ বৰ্তমানৰ জীৱন যাত্ৰালৈকে আপুনি প্ৰথমে আমাক কওক আপোনাৰ নিজৰ ঘৰ ক'ত আপোনাৰ মাৰ ঘৰ ক'ত মোৰ জন্ম মোৰ মাৰ ঘৰ হ'ল এইখন গাঁৱতে হয় এইখন গাঁৱৰে ফটিকাচোৱা নেপালী গাঁও বুলি কয় মানে মোৰ ঘৰ ইয়াৰ পৰা মানে পথাৰখনৰ পাৰে তাতে মই জন্মগ্ৰহণ কৰিছিলোঁ আৰু ইয়াতলৈ মোৰ 80 মানে চনত মোৰ বিয়া হৈছে তেতিয়াৰ পৰা আপুনি ইয়াতে আছে মই ইয়াতে আছোঁ প্ৰথমে আপোনাক সোধোঁ তাঁতশালখনৰ সম্পৰ্কে কাৰণ আপোনাৰ পৰিচয়ে যিহেতু তাঁতশালখনৰ সৈতে এইখন তাঁতৰ সৈতে আপুনি আকৃষ্ট কেতিয়া হৈছিলে কেতিয়া আপোনাৰ মন গৈছিল যে নাই মই তাঁত বম তেনেকুৱা এটা মনলৈ ভাৱ কেতিয়া আহিছিলে আপোনাৰ মই সৰুকালৰ পৰাই তাঁত বম কাৰণ মই জন্মও দুখীয়া পৰিয়ালত গতিকেলৈ স্কুলত পঢ়া কাপোৰ মই নিজে বৈ ল'বলগীয়া হৈছিলে গতিকেলৈ তেতিয়াৰ পৰা মই তাঁত বৈছিলোঁ আৰু এইখন ঘৰলৈ অহাৰ পিছত এটা সময়ত মই কাপোৰ বৈ মই পৰিয়াল নিৰ্বাহ কৰিবলগীয়া হৈছিলে গতিকেলৈ মোৰ তাঁতৰ লগত সম্পূৰ্ণ সম্পৰ্ক আছে কেনেকুৱা প্ৰথমতে আপুনি কেনেকুৱা ধৰণৰ কাপোৰ বৈছিল আৰু এতিয়া আপুনি যি পদক্ষেপ লৈছে গুণমালাই হওক বা এনেকুৱা এখিনি যিখিনি লৈছে যি দি আপুনি পৰিচয় পাইছে সেইবিলাকৰ মাজৰ পাৰ্থক্যটো কি প্ৰথমতে আপুনি কেনেকুৱা ধৰণৰ বৈ পেলাই তাৰপিছত আপুনি কোনটো সময়ত আপোনাৰ মনলৈ আহিল যে আপুনি আধ্যাত্মিক দিশটো তাঁতৰ সৈতে জড়িত কৰি পেলাব প্ৰথমতে মই যিবিলাক কাপোৰ বৈছিলোঁ ধৰি লওক ব্যৱসায়িক ভিত্তিত বৈছিলোঁ বা নিজে পিন্ধিবৰ কাৰণে আপুনি বিভিন্ন সময়ত বিভিন্ন ধৰণেৰে তাঁতত কাপোৰ বৈছিলে এসময়ত আপুনি স্কুললৈ গৈছিল কাপোৰ বৈ পিন্ধি তাৰপিছত আহি ইয়াত ব্যৱসায়িক ভিত্তিত আপুনি ঘৰ চলাবৰ কাৰণেও বৈছোঁ বুলি ক'লে কিন্তু আধ্যাত্মিক দিশটো তাঁতৰ সৈতে জড়িত কৰিবৰ কাৰণে আপুনি কেনেধৰণৰ অনুপ্ৰেৰণা পালে বা কেনেকৈ আপোনাৰ মনলৈ ভাৱ আহিল যে এনেকুৱা এটা কামো আপুনি তাঁতৰ যোগেদি কৰে তাঁতশালৰ যোগেদি আপুনি কৰিব এইটো 2013 চনৰ এপ্ৰিল মাহৰ কথা হয় এদিন হঠাতে নিশা মোৰ মনলৈ এটা ভাৱ আহিছে কোনোবাই কৈছেনে ঠিক মই সেইটো ক'ব নোৱাৰিম আপোনালোকক কিন্তু ভাৱটো আহিছে মই এনেধৰণে মানে ধৰ্মগ্ৰন্থ তাঁতৰ শালত তুলিব লাগে তাৰপিছত মই ভাবিছোঁ এইটোতো মানে অসম্ভৱ কথা তথাপিতো বাৰে বাৰে মনলৈ আমনি কৰাৰ কাৰণে মই ল'ৰাকেইটাৰ পৰা অনুমতি বিচাৰিলোঁ সিহঁতে অনুমতি প্ৰদান কৰিলে তাৰপিছত মই গুণমালা ভাগি লগাবৰ কাৰণে সূতান এটা আনি 22 জুলাই 2013 তাৰিখে মই তাঁতখন আৰম্ভ কৰিলোঁ তাৰপিছৰ পৰা প্ৰথম অৱস্থাত মই সঁচাকৈ অসম্ভৱ যেনেই লাগিছিল আপোনালোকে দেখিব গুণমালা ভাগি প্ৰথমৰ যিখিনি আখৰ সেই আখৰখিনি অলপ সৰু হৈছে আৰু চাইজত ধৰি লওক মই এটা হেৰি দিব পৰা নাছিলোঁ কাৰণ যিহেতু মই চানেকিবিহীনভাৱে এই মোৰ কাৰ্যটো আৰম্ভ কৰিছোঁ আপুনি ইয়াত কোনো চানেকি ব্যৱহাৰ কৰা নাই মই কিতাপখন চাই লৈছোঁ কিতাপ চাইছে আপুনি কৰিছে গুণমালা ভাগি মই চাই লৈছিলোঁ আৰু মই মনৰ অনুমানে মানে আখৰবিলাক তোলাৰ চেষ্টা কৰিছিলোঁ আখৰখিনি আপুনি এনেইতো ধৰক তাঁত ব'বলৈ হ'লে ফুল চানেকি থাকে চানেকিৰ পৰা তুলি লয় আপুনি আখৰখিনি কেনেকৈ তুলিলে আখৰখিনি মানে মই ক'তো তোলা নাই মোৰ সেই কিতাপখন চাইছোঁ আৰু মনৰ ধাৰণাৰে মই তাঁতৰশালত তুলিবলৈ চেষ্টা কৰিছোঁ ভাবি তুলিছোঁ আৰু গতিকেলৈ প্ৰথম অৱস্থাত মোৰ অলপ কষ্ট হৈছিল কাৰণ কেলৈ আখৰ ধাৰণাবিলাক মোৰ সিমান নাছিলতো আগত কৰা নাছিলোঁ লৈ পাছলৈ লাহে লাহে ভগৱানৰ কিবাত অলপ মই মানে সহজ পালোঁ
তেনেধৰণে মই সম্পূৰ্ণ 9 মাহ দিন হালত বহি গুণমালা ভাগি 14 এপ্ৰিল 2014 তাৰিখে সমাপ্ত কৰিলোঁ আপুনি মেদিনে কিমান সময় কৈ বহিছিল তাতত আৰু তাতত যেতিয়া আপুনি বহে গুণমালা কাম কৰিবৰ সময়ত সেইখিনি সময়ত আপুনি কিবা নিয়ম নীতিৰ কিবা কৰি লয় নে আপোনাৰ কিবা নিৰ্দিষ্ট কিবা প্ৰণালী আছিল নেকি যে মই এইখিনি কৰোঁতে এইখিনি কাম কৰি ল'ম তেনেকুৱা ধৰণৰে মই যেতিয়া হাললৈ যাবলৈ হয় মই মোৰ গোঁসাই ঘৰ আছে তাত মই গা ধুই চাকি বন্তি জ্বলাওঁ তাৰপিছত মই হালত গৈ চাকি বন্তি জ্বলাওঁ জ্বলোৱাৰ পিছত মই হালত বহোঁ আৰু দিনৰ ভাগত মই যেতিয়া গুণমালা বৈছিলোঁ মই দিনৰ ভাগত ভাত খোৱা নাছিলোঁ ফলাহাৰ মানে ৰুটি চুটি তেনেকৈ মানে একেবাৰে পেট পূৰাই নহয় মই মোটামুটি খাই লৈ মই সেই গুণমালা এক প্ৰকাৰে ক'বলৈ গ'লে আপুনি গুণমালাৰ কাম যেতিয়া তাঁতশালত কৰি আছিলে তেতিয়া আপুনি ব্ৰতত থাকি উপবাসে থাকি পেলাই কৰাৰ নিচিনাকৈয়ে কৰিছিলে সেইখিনি তেনেকৈ কৰোঁতে আপুনি কোনো শাৰীৰিক অসুবিধা পোৱা নাছিলে সেই 9 মাহ দিনত নাই পোৱা মই সেইকেইটা দিনত মোৰ সাধাৰণ এটা মূৰ কামনীয় হোৱা নাছিল যেতিয়া মই গুণমালা বনাইছিলোঁ আৰু শালত যেতিয়া বহি থাকোঁ মই যদি একো নাখাওঁ তেতিয়া কিন্তু মই ভোক অনুভৱ কৰা নাছিলোঁ আৰু কেতিয়াও মই আমনি নালাগে মই ঘৰৰ ভিতৰত এনেই সময় অপব্যয় নকৰোঁ মই তাঁতৰ শালতে বহি থাকোঁ মোৰ তেনেকুৱা কথা নাই যে মই আপোনাৰ আধ্যাত্মিক অনুপ্ৰেৰণা বুলিও ক'ব পাৰি সেয়া হয়তো মই ভগৱানৰ কৃপা বুলিয়ে কওঁ আৰু তেখেতৰ মহান শক্তিয়ে হয়তো মোক এইখিনি দেহত প্ৰয়োগ কৰিছিলে কাৰণে হয়তো মই পাইছোঁ বুলি ভাবোঁ ইয়াৰ কাৰণে যি আহিলাৰ প্ৰয়োজন সেইখিনি আহিলা আপুনি নিজে যোগাৰ কৰি লৈছিলে সূতা আদিৰ পৰা আৰম্ভ কৰি গোটেইখিনি মোৰ নিজৰ খৰচৰ আৰু ইয়াত তেনেকুৱা অন্য হেৰি নাই কিন্তু মই আৰু এটা কথা ক'ব লাগিব মই এই কামখিনি কৰিবলৈ কাৰণে মানুহক এটা পৰিৱেশ লাগে এই পৰিৱেশটো কিন্তু মোৰ ল'ৰা বোৱাৰীয়ে দিয়াৰ কাৰণে মোৰ এইটো সম্ভৱ নিশ্চয় আপোনাৰ পৰিয়ালে আপোনাক এই কামত যথেষ্টখিনি সহায় কৰিছে উৎসাহ দিছে হয় ঠিকে আৰু এই কামখিনি সম্পূৰ্ণ কৰাৰ পিছত আপোনাৰ পৰৱৰ্তী পদক্ষেপ কি তাৰপিছত আপুনি কি কৰিলে গুণমালা সম্পূৰ্ণ কৰি তাৰপিছত কি কৰিলে আপুনি গুণমালা শেষ হোৱাৰ পাছতেই মোৰ আমনি নালাগিল আৰু এভাগি কৰাৰ মোৰ এটা মনত মানে প্ৰয়াস কৰিলোঁ সেয়া হ'ল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত নামঘোষা বাগী হয় নামঘোষা বাগী তুলিবলৈ যাওঁতে মই হিচাপ চিচাপ কৰি চাওঁতে মই এটা কথা গম পালোঁ যে প্ৰায় 80,00,000 টকাৰ প্ৰয়োজন হ'ব যদিহে মই সম্পূৰ্ণ মুগাৰ সূতাত গুণা প্ৰয়োগ কৰি কৰা হয় তাত মই ভাবিলোঁ 100,000 টকা খৰচ কৰাতকৈ আমাৰ অসমৰ সম্পদ মুগা আৰু এৰি বুলি কয় গতিকেলৈ সম্পদ যদি হয় সেয়া এৰি সূতাটো মই নিজে হাতেৰে কাটি নিজে ঘৰত পলু পালন কৰি আপুনি নিজে পলু ঘৰতে পালন কৰিছোঁ পলুটো মানে মোৰ ল'ৰাই পোহে তাৰপিছত ৰাতি মই যেতিয়া সূতাটো মই ৰাতি কাটোঁ দিনত নাকাটোঁ ৰাতি মই যিমান ৰাতি নহওক কিয় মই সূতা কাটি থাকোঁ কিবা বিশেষ কাৰণত নে এনেই আপোনাৰ নহয় মানে দিনত মই তাঁতখন বব লাগে গতিকেলৈ ৰাতি হ'লে সূতাখিনি মই কাটিবই লাগিব আৰু মই আগতেতো সূতা কাটি থোৱা নাই ৰাতি সূতা কাটোঁ পিছদিনাখন বোৱাৰ সূতাটো মই ৰাতিৰ ভিতৰত সম্পূৰ্ণ কৰোঁ আৰু পিছদিনাখন ব'বৰ কাৰণে এক প্ৰকাৰত ক'বলৈ গ'লে আগতে যেতিয়া আমি শুনিছিলোঁ মূলা গাভৰুৱে ৰাতিতে সূতা কাটি কাপোৰ বৈ পঠাইছিলে ৰণলৈ বুলি পেলাই ঠিক তেনেকুৱা এটা কামে আপুনিও কৰিছিল তাৰমানে ৰাতিয়ে সূতা কাটিছিলে ৰাতিপুৱা কাপোৰ বৈছিলে হয় ৰাতি কটা সূতাখিনি দি আপুনি গোটেই ৰাতিপুৱাটো বয় আকৌ ৰাতি আপুনি সূতা কাটে হয় আৰু তেনেধৰণেই সম্পূৰ্ণ দুবছৰৰ মূৰত 200 ফুট দৈৰ্ঘ্যৰ এই হাজাৰী ঘোষা ভাগি মই সম্পূৰ্ণ কৰি সমাপ্ত শব্দটো লিখিবলৈ সক্ষম হ'লোঁ তাৰপিছত আপোনাৰ কেনেকুৱা লাগিছিলে যেতিয়া আপুনি এইখিনি সম্পূৰ্ণ কৰি উঠিলে সমাপ্ত লিখিলে তাৰপিছত আপোনাৰ মনটোত কেনেকুৱা এটা আপুনি অনুভৱ কৰিছিলে মই যেতিয়া নামঘোষা ভাগি মই তুলি শেষ কৰিছোঁ তেতিয়া মই ভাবিছিলোঁ এটা কথা অন্য বিশেষ ভবা নাই যে মই এই সমাপ্ত শব্দটো লিখাৰ এটা মোৰ মানে মনত অনবৰত ভাবি থাকোঁ সমাপ্ত শব্দটো কেতিয়াকৈ লিখিম কিন্তু সমাপ্ত শব্দটো লিখিব পাৰি মই ভাবিছোঁ মই মনে ভবা কথাটো ভগৱন্তই মোক শুনিলে মই সেই কথাষাৰহে ভাবিছিলোঁ তাৰপিছত মই আকৌ মোৰ এই কৰ্মৰাজিৰ পৰা আঁতৰি থাকিবৰ ইচ্ছা নকৰোঁ
নিজ গৃহতেই পাতি লোৱা বুৱনীশালত ভক্তিমাত্ৰা প্ৰদান কৰি আজি কেইবা বছৰৰ পৰা আমাৰ মহাপুৰুষ দুজনাই সৃষ্টি কৰি যোৱা নামঘোষা কীৰ্তন ভাগৱত গুণমালাভাগ ক্ৰমে অসমীয়া ইংৰাজী হিন্দী আৰু সংস্কৃত ভাষাত পৰ্যায়ক্ৰমে তাঁতশালত বৈ উলিয়াই অন্য এক মাত্ৰা প্ৰদান কৰিবলৈ সক্ষম হৈছে। যথেষ্ট কষ্টসাধ্য ক্ৰমে মুগা সূতা পাটৰ সূতা আৰু আখি সূতাৰে এই মহাপুৰুষ দুজনাই সৃষ্টি কৰি থৈ যোৱা শাস্ত্ৰকেইভাগ দিন ৰাতি নোহোৱাকৈ বৈ উলিয়াই সমাজ তথা ভক্তিপ্ৰাণ ৰাইজৰ মাজত সময়ে সময়ে প্ৰদৰ্শন কৰি আহিছে। আপুনি এতিয়া ইমানখিনি বঁটাৰে পুৰস্কৃত হৈছে, নানান সন্মান আপুনি পাইছে, সেই সন্মানখিনি পাই আপুনি কেনে অনুভৱ কৰিছে? মই যেতিয়া অসমৰ ৰাইজে সন্মান প্ৰদান কৰিছে, মই প্ৰথমতে ভাবিছিলোঁ সঁচাকৈ মোকেই সন্মান দিছেনে। মোৰ কিন্তু সন্দেহ হৈছিল। মই ভাবিছিলোঁ গুৰুজনাৰ সঁচাকৈয়ে মোৰ ওচৰত কৃপা দৃষ্টি আছে নেকি। কিন্তু এতিয়া ভাবিছোঁ সঁচাকৈয়ে অসমৰ ৰাইজে মোকেই সন্মান প্ৰদান কৰিছে। মই সেইকাৰণে প্ৰতিদিনেই ভগৱানক জনাওঁ, হে প্ৰভু, তোমাৰ সন্মান তুমি গ্ৰহণ কৰা, মোক কোনো কাৰণত প্ৰমাদৰ ভাগ নকৰিবা। আপুনি আৱেগিক হৈ পৰিছে, আপোনাৰ লগতে আমিও সমানে আৱেগিক হৈছোঁ। আপুনি ইমান এটা মহৎ উদ্দেশ্য লৈ ইমান এটা মহৎ কাম আপুনি সম্পূৰ্ণ কৰিছে, যাৰ স্বীকৃতি অসমবাসীয়ে আপোনাক দিছে, আৰু সেই স্বীকৃতি লৈ পেলাই আজি আপুনি আৱেগিক হৈ পৰিছে। আমাৰো এতিয়া ক'বলৈ মুখত একো ভাষা নোহোৱা হৈছে, তথাপি আমিও ক'ব নোৱাৰোঁ আপোনাক আমি কেনেধৰণেৰে সন্মান দিম। আপুনি সেই আমি যিখিনি সন্মান দিব পাৰোঁ তাৰো আপুনি বহু ওপৰত। ইয়াৰ পিছত আপুনি বৃন্দাবনী বস্ত্ৰৰ বিষয়ে, যি আমাৰ অসমৰ সম্পদ বৃন্দাবনী বস্ত্ৰ, বিদেশত আছে, সেয়া এতিয়া অসমলৈ অনাৰ যো জা চলি আছে, আৰু আমি ভাবিছোঁ বৃন্দাবনী বস্ত্ৰৰ পিছতেই বোধ কৰোঁ আপোনাৰ এই সৃষ্টিয়েই দ্বিতীয় সৃষ্টি, অসমৰ লেখত ল'বলগীয়া আৰু চিৰযুগমীয়া হ'বলগীয়া এক সৃষ্টি। এই সম্পৰ্কে আপুনি কি কয়? প্ৰথমতে মই যেতিয়া গুণমালাখন তুলিছিলোঁ, হয়, মই কেতিয়াও ভবা নাছিলোঁ অসমৰ ৰাইজে এই কাপোৰৰ গুণমালা ভাগি আদৰি হ'ব। মই ল'ৰাকেইটাক এটা কথা কৈছিলোঁ যে তহঁতি এটা কাঠৰ বাকচ বনাবি আৰু সেই বাকচত গুণমালা ভাগি ধুনীয়াকৈ সংৰক্ষণ কৰি থবি, এতিয়া নহ'লেও মই মৰাৰ পিছত তহঁতৰ এই ভাগি সম্পদ হ'ব। কিন্তু কেতিয়াও মই কোনো কাৰণত এই কথাষাৰ ভবা নাছিলোঁ যে অসমৰ ৰাইজে মোক বঁটা প্ৰদান কৰিব, অসমৰ ৰাইজে পুথিভাগিক আদৰি লৈ এনেধৰণে মোক অসমৰ ৰাইজে মৰম যাচিব, এইটো মই কেতিয়াও মই ভবা নাছিলোঁ। গতিকেলৈ এতিয়া মই নিজে যেতিয়া এইটো অৱস্থা পালেগৈ, এতিয়া মই ভাবিছোঁ, এতিয়াহে মই ভাবিছোঁ যে মই কিবা এটা ভাল কামেই কৰিলোঁ নেকি। নিশ্চয় ভাল নহয়, অতি মহৎ কাম কৰিছে আপুনি। যি কাম কৰিবলৈ সাধাৰণতে মানুহৰ মনলৈ ভাব নাহে, মানুহে ভাবে বিভিন্ন ধৰণৰ চানেকিৰে বিভিন্ন আকৰ্ষণীয় পোচাকজাতীয় কাপোৰ কানি বৈ পেলাই তাতে দি ব্যৱসায়িক ভিত্তিত সেইখিনি তেওঁলোকে ব্যৱহাৰ কৰিব বা নিজে লাভান্বিত হ'ব বা এনেকুৱা ধৰণৰ কথা। কিন্তু আপুনি যি এটা সাধাৰণতে হৈ থকা ৰাস্তাৰ পৰা ফালৰি কাটি গৈ পেলাই আপুনি আন এক ৰাস্তাৰে গৈ পেলাই এনে এটা মহৎ উদ্দেশ্য লৈ পেলাই আপুনি যিখিনি কাম সম্পূৰ্ণ কৰি উলিয়াইছে আৰু যি আপোনাৰ আগলৈ আছে পৰিকল্পনা, সেয়াৰ কোনো তুলনাই নাই, সেয়া অতুলনীয়। আৰু সেয়া আপোনালোকৰ দৰে মহিয়সী নাৰীয়েহে কৰিব পাৰিব। আৰু মহিয়সী শব্দটো আপোনাৰ সৈতে উপযোগী শব্দ আপোনাৰ ক্ষেত্ৰত। আপোনালোক গাঁৱত থাকে, গাঁৱৰ পৰিৱেশত থাকে, প্ৰচাৰ নাই আপোনালোকৰ, প্ৰচাৰ নাই যদিও এয়াই এক যি আপোনালোকৰ সৃষ্টি, সেই সৃষ্টিয়ে আপোনালোকক চিৰযুগমীয়া কৰি ৰাখিব। অসমত নহয় ভাৰতবৰ্ষতে আপোনালোকক চিৰযুগমীয়া কৰি থাকিব। আপুনি নথকাৰ কথা কৈছে, আপুনি নথকাৰ দিনলৈও এয়া নিশ্চয় থাকিব, কিন্তু এয়াক সংৰক্ষিত কৰাৰ কিবা ব্যৱস্থা আপুনি কৰিছে নেকি? এই সংৰক্ষণৰ কাৰণে শংকৰদেৱ কলাক্ষেত্ৰৰ সংৰক্ষণ কৰাৰ কাৰণে মোক বিচাৰিছিলে, হয়, সুধিছিলে আৰু। কিন্তু কথা হ'ল কি, মই মোৰ ল'ৰাকেইটাৰ মতামত আছে,
তেওঁলোকৰ মানে কথা মোৰো আছে গতিকে উঠি ভাগি মই ঘৰতে সংৰক্ষণ কৰাৰ কথা চিন্তা কৰিছোঁ আৰু সংগ্ৰহালয় ভাগি এভাগি বনোৱাৰ কথা মই ভাবিছোঁ আপুনি ঘৰতে নিজে সংগ্ৰহালয় বনাইয়া সংগ্ৰহালয় ভাগি মই নিজে বনোৱাৰ কথা ভবা নাই কিন্তু এয়া সংগ্ৰহালয় ভাগি অসমৰ ৰাইজে বনাব লাগিব গতিকে হয়তো মই খুব সোনকালে অসমৰ ৰাইজৰ ওচৰত হয়তো সহায়ৰ হাত আগবঢ়াব লাগিব যে সংগ্ৰহালয় ভাগি মোৰ ঘৰতে আপুনি ঘৰতে ইয়াক সংৰক্ষণ কৰাৰ কথা চিন্তা কৰিছে মই যেতিয়া নামঘোকা ভাগি প্ৰথম শুভোদন মানে হেৰি কৰোঁ এই মুকলি কৰোঁ সেইদিনাখনেই এজন হেৰি শিক্ষক লীলা গগৈ তেখেতৰ ৰাঙলী ৰাজগৰটিকী ঘৰ তেখেত আহিছিলে কিন্তু তেখেতে মোক কৈছিলে যে আপুনি ইংৰাজীত গীতা ভাগি আৰম্ভ কৰক কিন্তু অৱশ্যে মই তাৰ আগতেই ভাবিছিলোঁ গীতা ভাগি তোলাৰ কথা তেখেতৰ পৰামৰ্শ ইয়াত আছে আৰু বিভিন্নজনে তাৰপিছত মোক কৈছে আৰু কেনেধৰণে তুলিব লাগে তাৰপিছতে বিভিন্নজনৰ পৰামৰ্শ মতে মই সংস্কৃত ভাগি তোলাৰ কথাও মই পালোঁ তাৰ লগে লগে মই সংস্কৃতৰ গ্ৰন্থভাগি বিচাৰিলোঁ যোৰহাটৰ বুদ্ধদেৱ ডাক্তৰ বুদ্ধদেৱ দত্ত তেখেতে ইংৰাজী আৰু সংস্কৃত গীতা দুই ভাগি মোক আনি ঘৰত তেওঁ যোগান ধৰিলেহি আৰু ইয়াতে ক'ব লাগিব যে সংস্কৃত মই গীতা ভাগি বোৱাৰ কাৰণে যিটো সূতা দিছে ডিব্ৰুগড় কলেজৰ অধ্যাপিকা আছিলে নেকি তেখেতে ৰুণুমা শৰ্মা হয় ডিব্ৰুগড় কলেজৰ আছে ডিব্ৰুগড় কলেজৰ তেখেতে মোক সংস্কৃত গীতা ভাগি সম্পূৰ্ণ খৰচ তেখেতে দিছে ডক্টৰ ৰুণুমা শৰ্মা হয় এতিয়া ইংৰাজী ভাগি মই নিজৰ ভাৱে কৰি বনাবলৈ আৰম্ভ কৰিছোঁ নিশ্চয় আপোনাৰ এই পদক্ষেপৰ কথা ক'লে আপুনি সংস্কৃতত আৰু ইংৰাজীত আপুনি এতিয়া গীতা কৰিছে কিন্তু আপোনাক এইখিনিতে আপোনাৰ শিক্ষাৰ বিষয়ে সোধোঁ আপুনি পঢ়া শুনা কিমানলৈকে কৰিছিলে মই মেট্ৰিক পাছ কৰিলোঁ হয় তাৰপিছত মই কলেজত এডমিশ্যন লোৱা নহ'ল হয় আৰু এতিয়া আপোনালোকে সেই কথাষাৰ সোধোঁতে মই ক'বলগীয়া হৈছে যে মই ইংৰাজী আৰু সংস্কৃত যেতিয়া বনাবলগীয়া হৈছে যথেষ্ট কষ্ট সেইকাৰণেই মই আপোনাক সুধিছোঁ কাৰণ আপুনি মেট্ৰিকলৈকে পঢ়িছোঁ বুলি কৈছে তাৰপিছত আপুনি সংস্কৃতত গীতাখন আৰু ইংৰাজীত গীতাখন লিখাটো সহজ কথা নহয় কিন্তু আপুনি এগৰাকী মেট্ৰিক পাছ মহিলাই ইমান এটা ডাঙৰ কাম কৰিছে কোনো অসুবিধা পোৱা নাইনে আপুনি হৈছে সংস্কৃত মই কেতিয়াও পঢ়া নাই হয় ইংৰাজীটো বাৰু এই মেট্ৰিকলৈকে পঢ়িলোঁ দুই চাৰিটা বুলি ক'ব লাগিব কিন্তু সংস্কৃত কেতিয়াও নপঢ়া এটা ভাষা মই তুলিবলৈ যাওঁতে যথেষ্ট কষ্ট পাইছোঁ আৰু মানে কিবা ভুল হ'লেওতো সুধৰা মানে সম্ভৱেই নহয় নহয় ঠিকেই কিন্তু মই সংস্কৃতৰ পৰা কিতাপখনত সৰু আখৰ আছে মই এখন বহি লৈ তাত মই সংস্কৃত আখৰখিনি লিখি লৈছোঁ নিজে লিখি লৈছোঁ কিতাপৰ পৰা চাই হয় কিতাপৰ পৰা চাই লিখিছোঁ আৰু সংস্কৃত কিতাপখনৰ পৰা ডাঙৰ ডাঙৰকৈ লিখি লৈছোঁ তাৰপিছত সেই আখৰখিনিৰ পৰা চাই মই শালত তুলিছোঁ কিন্তু মোৰ চানেকি এতিয়াও নাই আৰু ইংৰাজীটো হ'ল কি ইংৰাজীও মই ইমান বুলি নকওঁ গতিকে ইংৰাজীটো মই কিতাপত যেনেকৈ আছে চেম তুলিবলগীয়া হৈছে তাত মই কিবা কিবি ইফাল সিফালে লগাব পৰা নাই গতিকে সেই ক্ষেত্ৰত মই অসুবিধা নাই হোৱা বুলি আপোনালোকক ক'ব নোৱাৰোঁ এক দীঘলীয়া কৰ্ম আঁচনিৰ আশাসুধীয়া প্ৰচেষ্টাত দিন ৰাতি ভেদ নোহোৱাকৈ এই অতি কষ্টসাধ্য কেইবাটাও ভাষাৰ লিপিসমূহ কোনো ভুল ক্ৰুটি নোহোৱাকৈ তাঁতশালত বৈ উলিয়াব পৰাটো হেমপ্ৰভাৰ চুতীয়াৰ কেৱল দক্ষতাই নহয় ই এক অসমৰ শিপিনী সমাজৰ গৌৰৱো বহন কৰিছে আপোনাৰ তাঁতশালৰ বিষয়ে আমি বহুতখিনি কথা পাতিলোঁ আপুনি কৈছে আপুনি সৰুকালৰ পৰাই আধ্যাত্মিক চৰ্চা কৰে আপোনাৰ ভগৱানৰ প্ৰতি আপোনাৰ অগাধ ভক্তি আৰু আপোনাৰ ঘৰৰ পৰিৱেশো ঠিক তেনেকুৱাই আছিল নেকি নে অকল আপুনিহে ফালৰি কাটি পেলাই তেনেকুৱা এটা মানে হেৰি আছিলে আপোনাৰ মানসিকতা আছিলে ভগৱান ভক্তি অগাধ ভক্তি যিটো কয় সৰ্বসাধাৰণতে আমাৰ সকলোৰে ভগৱানৰ প্ৰতি বিশ্বাস বা আস্থা আছে কিন্তু আপুনি যিটো কৈছে সেইমতে হ'লেতো আপোনাৰ আস্থা আৰু বিশ্বাস আমাৰ বহু ওপৰত আমাতকৈ আৰু নিশ্চয় সেইটো কাৰণতে আপুনি এনে এক কাম কৰি উলিয়াব পাৰিছে গতিকে
কি কারণত মানে কেনেকুৱা ধৰণৰ আপোনাৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস আস্থা এটো কেনেকুৱা ধৰণৰ আছিলে বেলেগ ধৰণৰ আছিলে নেকি ঘৰৰ পৰিৱেশ বা এনেকুৱা মোৰ ঘৰৰ পৰিৱেশ তেনেকুৱা নাছিল কিন্তু কথাটো হ'ল কি মই সৰু কালতে মই দুখীয়া পৰিয়ালত জন্মগ্ৰহণ কৰি মই যিটো অভাৱ অভিযোগৰ মাজত জীৱন অতিবাহিত কৰিবলগীয়া হৈছিলে তেতিয়া মই ভাবিছিলোঁ ভগৱানৰ বাহিৰে আমাক পৰিত্ৰাণ কৰাৰ কোনো দ্বিতীয়জন প্ৰাৰ্থী নাই আৰু সেইকাৰণে মই ভগৱানক বিশ্বাস কৰি আহিছিলোঁ যে মোক ভগৱানে ৰক্ষা কৰিলেহে কৰা আৰু শেষত মোক মোৰ যিখন ঘৰলৈ এতিয়া বিয়া হৈ আহিলে এই ঘৰখনতো ঠিক তেনেকুৱা এটা পৰিয়াল বুলি ক'লে ভুল নহয় আৰু তেখেতে শিক্ষক কৰিছিল যদিও মই যেতিয়া এইখন ঘৰত আহি সোমাইছিলোঁ তেতিয়াতে চাকৰি নাছিল আৰু তেখেতে নিজে এখন প্ৰতিষ্ঠা কৰা স্কুল প্ৰায় 16 বছৰ চাকৰি কৰিছিলে তেখেতে মানে অনাৰী খাটিলে তেতিয়া মই ল'ৰা প্ৰায় মোৰ মেট্ৰিক দিলেগৈ তেতিয়ালৈকে দেউতাকৰ স্কুল গ্ৰাণ্ট হোৱা নাছিলে সেই সময়ত মই বহুত কষ্ট কৰিবলগীয়া হৈছিলে আৰু ঘৰখন চলাবৰ কাৰণে মই যিমান যি কৰিব লাগে মানে মই যি পাৰোঁ তাকেই কৰি ঘৰখন চলোৱাত মই চেষ্টা কৰিছিলোঁ তাৰ উপৰিও মই এটা কাম কৰিছিলোঁ তেখেতে মোক যেতিয়া বিয়া কৰোৱাৰ সময়তে তেখেতে LLB কৰি আছিলে কিন্তু তেখেতে LLB শেষ কৰিব নোৱাৰিলে বিভিন্ন অজুহাতত তেখেতৰ আশা থাকি গ'ল কিন্তু তেখেত যেতিয়া মোৰ ল'ৰা যেতিয়া 8-9 পালেগৈ তেখেতে মোক কয় যে মোৰ LLB পাছ কৰিব ইচ্ছা আছিলে সেই সময়ত মোৰ এসাজৰ পৰা দুসাজ কাপোৰ বদলি কৰিবলৈ নাছিল তথাপি মই তেখেতক কৈছিলোঁ যে আপুনি পাছ কৰিম বুলি কথা দিয়ক মই আপোনাৰ কাৰণে সকলো চেষ্টা কৰিম আপোনাক মই LLB পঢ়াম হাঁহ কুকুৰা আৰু ছাগলী পুহি মই তেখেতক LLB এডমিশ্যন দিছিলোঁ লগতে ল'ৰা ছোৱালী পঢ়াই আছিলোঁ তেখেতক মই এটা কথা কৈছিলোঁ আপুনি কিন্তু 3 বছৰত কমপ্লিট কৰিব লাগিব আৰু তেখেতে সেই কথাষাৰকে লৈ ৰাতি দিন কৰি স্কুলৰ পৰা আহি মানে ৰাতি ৰাতিহে কিতাপ পঢ়িবলৈ সময় পায় দিনত তেখেতৰ বহুত কাম পৰিয়ালৰ কাৰণে কিন্তু তেখেতে 3 বছৰত LLB কমপ্লিট কৰি আহিলে মই ৰাখিলে আৰু সেইকাৰণে সকলোৱে কয় আগতেও কয় এতিয়াও কয় সকলো সফল পুৰুষৰ পিছত এগৰাকী মহিলা থাকে আৰু আপোনাৰ কাৰণে তেখেত সফল নিশ্চয় হ'ল মই সেইবোৰ ক্ষেত্ৰত মই সকলোখিনি ভগৱানৰ বুলি ভাবোঁ সেইকাৰণে ভগৱানৰ প্ৰতি অগাধ ভক্তিটো থকাৰ কাৰণে হয়তো ভগৱানে মোক এই তেওঁৰ কামখিনি কৰিবলৈ দিলে বুলি মই এতিয়াও বিশ্বাস কৰোঁ আৰু এই কৰ্মৰাজি কথাটো মই আপোনাক ক'বই লাগিব এই কৰ্মৰাজিটো মই কেতিয়াও মই মোৰ শক্তিৰে কৰিছোঁ বুলি মই কেতিয়াও কাকো ক'ব নিবিচাৰোঁ এয়া মই নিমিত্ত বুলিহে ভাবোঁ মই এইটো মই দেহে প্ৰাণে বিশ্বাস কৰোঁ এইটো মই নিমিত্ত হয় অতি নিপুণভাৱে বই উলিওৱা এই বস্ত্ৰশাস্ত্ৰকেইভাগি অসমৰ ইতিহাসৰ পাতত অন্য মাত্ৰা প্ৰদান কৰাৰ লগতে দেশ বিদেশৰ পৰ্যটকৰ দৃষ্টিগোচৰ হোৱাকৈ কোনো সংগ্ৰহালয়ত সংৰক্ষণৰ বিহিত ব্যৱস্থাও হোৱাটো বহুতে কামনা কৰে কিন্তু এইখিনিতে এটা কথা কওঁ এনেকুৱা ধৰণৰ সামগ্ৰী সংগ্ৰহ কৰিবৰ কাৰণে বহুত মানে বৈজ্ঞানিক পদ্ধতি ব্যৱহাৰ কৰিবলগীয়া হয় গতিকে সেইখিনি ব্যৱস্থা আপুনি নিজে কৰিব পাৰিব জানো মই সংগ্ৰহালয় ভাগি সঁচা কথা ক'বলৈ গ'লে সংগ্ৰহালয় ভাগিও মই নিজে বনাব নোৱাৰোঁ অসমৰ ৰাইজৰ ওচৰত মই সহায়ৰ হাত আগবঢ়াম আৰু লগতে অসমৰ ৰাইজে যেতিয়া সংগ্ৰহালয় ভাগি বনাব বস্তু ভাগি যেতিয়া সংৰক্ষণ কৰিব আৰু সেই বাকী ভিতৰৰ কামখিনিও অসমৰ ৰাইজৰ সহায় সহযোগিতাৰ ওপৰতে হ'ব বুলি মই মোৰ বিশ্বাস কিন্তু আপুনি এনেকুৱাকৈ নাভাবেনে যে আপুনি থকালৈকে বা আপোনাৰ ল'ৰা ছোৱালী থকালৈকে তেওঁলোকে সেইখিনি সেইমতে সংৰক্ষণ কৰিব যদি ভৱিষ্যত মানে মই এতিয়াৰ কথা কোৱা নাই অদূৰ ভৱিষ্যতলৈ সংগ্ৰহালয় যি আমাৰ চৰকাৰীভাৱে যিবিলাক সংগ্ৰহালয় আছে কলাক্ষেত্ৰতেই হওক বা অসমত যে সংগ্ৰহালয় গুৱাহাটীত আছে ৰাজ্যিক সংগ্ৰহালয় সেয়াতেই হওক তাত থলে বেছি হেৰি নহ'ব জানো সংৰক্ষিত নহ'ব জানো নিশ্চয় কিন্তু মোৰ এটা কথা হৈছে কি মই এটা কথা ভাবিছোঁ মই জীয়াই থকালৈকে যেতিয়া ল'ৰাকেইটাই ক'তো দিব বিচৰা নাই তাৰপিছত সংৰক্ষণ ইয়াতে হ'ব তাৰ পিছৰ পৰ্যায়ত মোৰ পিছৰ প্ৰজন্ম যিসকল আহিব সেইসকলে এয়া বিচাৰ বিশ্লেষণ কৰিব বুলি
মই আশা কৰো তাৰ মানে সদ্যহতে আপুনি এখিনি আপোনাৰ পৰা আঁতৰাই পঠিয়াব বিচৰা নাই কিয়া আপোনাৰ লগতে আপুনি ৰাখিব বিচাৰিছে আপোনাৰ জীৱন কালত আপুনি তেওঁলোকৰ লগতে থাকিব নিশ্চয় নিশ্চয় ইয়াৰ প্ৰতি এটা মোহো থাকে সেইটোও হয় সেইটো আপোনাৰ নিজৰ এটা তাৰ প্ৰতি থকা আপোনাৰ আগ্ৰহ মৰম আপোনাৰ নিজৰ সন্তানৰ নিচিনাকৈ আপুনি ডাঙৰ কৰিছে আপুনি নামঘোষা গুণমালা দুই হেৰিয়ে আপুনি তাঁতৰ শালত তুলিলে আৰু তুলি পেলাই আপুনি শেষ কৰিলে চৰ্চা কৰিছে কিন্তু তাৰে আপোনাৰ ভাল কি লাগে মানে গুণমালাৰ কিবা গাবলৈ আপুনি ভাল পায় নে নামঘোষাৰ কিবা ঘোষা গাবলৈ আপুনি ভাল পায় কি ভাল পায় আপোনাৰ মনলৈ অনবৰতে কি কেনেকুৱা ধৰণৰ ভাৱ আহে যিহেতু আপুনি অনবৰতে আধ্যাত্মিক দিশটোতেই আপুনি বেছি আগ্ৰহী আৰু সেইমতেই আপুনি থাকে আধ্যাত্মিকভাৱেই থাকে আপুনি গুণমালা মই নাগাওঁ হয় কিন্তু ঘোষা আৰু কীৰ্তন মই সাধাৰণতে গাই থাকোঁ ৰাতি টোপনি নাহিলে মই বাহিৰত বহি বহি কীৰ্তন ঘোষা চিঞৰি চিঞৰি গাওঁ হয় নেকি মই গায়ে থাকোঁ কিন্তু গাওঁ যদি এটা কথা সঁচা মই মানে বিশেষ সুৰ তাল লগাই মই গাব নাজানো মই যেনেকৈ জানো তেনেকৈ গাওঁ সুৰতাল লগাই গায় যিসকলে ৰেডিঅ'ত বা ফাংচনত গায় তেওঁলোকে ঘৰততো তেনেকেই গাব আপুনি স্বাভাৱিকভাৱেই গাব আমাকো এফাকি গাই শুনাওক যি ফাঁকি আপোনাৰ ভাল লাগে যি ফাঁকি আপুনি সঘনাই গাই থাকে সেই ফাঁকিয়ে আমাক গাই শুনাওক আপুনি আপুনি যেনেধৰণেৰে ঘৰত গায় তেনেকৈ আমাক গাই শুনাওক মই দূৰ চাৰকে হ'লে তোমাৰ অপৰাধী নাৰায়ণ খামি লয় দাখ কৰি পখিলো সেৱা হৰণ হে কৃষ্ণ স্বামী তজু পাওয়ে আমি কেৱলে হৰণ চুতীয়া আইদেউৰ এই আশাসুধীয়া কৰ্মৰাজিক অলপতে অসম চৰকাৰৰ ফালৰ পৰাও উপযুক্ততা বিচাৰ কৰি অসম গৌৰৱ বঁটাৰে সন্মানিত কৰাত সমূহ অসমবাসীয়ে আনন্দ প্ৰকাশ কৰে। কমলা পুতি